আসসালামু আলাইকুম, বিসমিল্লাহ গঠনৰ পৰা মই দিদাৰ হোসেন আপোনালোকক আৰু এবাৰ স্বাগতম। আশা কৰিছোঁ যে আপোনালোকে সবে ভালে আছে। আজি মোৰ তাত দুটা বিটেল আহিছে, এটা মেল আৰু এটা ফিমেল। আৰু এইজন যিজন ভাই চাই আছে, এইজন হাইলাকান্দিৰ পৰা আহিছে, এওঁ এই ছাগলী দুটা ল'ব আহিছে। যিজন মানুহৰ ছাগলী আছে এওঁক পঠাই দিছে ল'ব। আহক সৰ্বপ্ৰথম ভাইৰ পৰিচয়টো লৈ লওঁ। দাদা আপোনাৰ নামটো? আমাৰ নাম সাদাক আহমেদ মজুমদার। আপোনাৰ ঘৰটো? শিলচৰপৰা। যি নহওক আপোনালোকে চাই আছে, এওঁলোকে এই দুটা ছাগলী আছে, এইটো যিটো চাই আছে পিউৰ কোৱালিটিৰ বিটেল আছে। চাওক একদম চকুটো হোৱাইট আছে, একদম বগা আছে, আৰু এইটোৰ ৱেইট আপোনাৰ 50 কেজিমান আছে। কাৰণ ট্ৰেইন দি অনা হৈছে, কাৰণে দুদিন নাখাই আহিছে, কাৰণে ইয়াতে অলপ ক্ষীণা ক্ষীণা দেখা গৈ আছে। কিন্তু ইয়াতে একচুৱেলি এনেকুৱা নাথাকে, বহুত স্বাস্থ্য পাতি ভাল থাকে। এইটো চাব পাৰে, এইটো ফিমেল আছে লগত। এওঁলোকে এই দুটা আনিছে আৰু চাওক, বহুতে ভাবে ভাবে যে এইবিলাকে দাঁত হৈছে। এইটো চাওক, ইয়াত ধৰক কোনো ধৰণৰ দাঁত দেখা যোৱা নাই। প্ৰমাণ সাপেক্ষে মই ভিডিঅ' বনাই দিলোঁ আপোনালোকৰ কাৰণে। চাওক এইটো কোনো ধৰণৰ দাঁত হোৱা নাই, আৰু এইটোৰ ৱেইট এতিয়াই আপোনাৰ 50 কেজি আছে, আৰু এইটোৰ বয়স বেছি হোৱা নাই। যিটো দাঁত ভাঙাই নাই এতিয়ালৈকে, তাৰ বয়স বেছি হোৱা নাই, 9-10 মাহ আছে। তে সেই হিচাপে মই আপোনালোকক ক'ব বিচাৰিছোঁ, যদি কোনোবা ভাই দূৰৰ পৰাই হওক যদি বিটেল ল'ব বিচাৰিছে, নিশ্চয় মই আপোনালোকক সহায় কৰিম। আহক চাওক, এইটো পল্টন বজাৰ ৰেলৱে ষ্টেচনতে মই আছোঁ এতিয়া বৰ্তমান, আৰু এওঁলোকৰ ট্ৰেইন আজি আহি আছে, আৰু এতিয়া কামাখ্যা ষ্টেচনৰ ওচৰত আছে। তে যিয়ে নহওক আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভালে পাইছে। যদি ভালে পাইছে তেওঁ নিশ্চয়বিলাকক দেখাৰ সুবিধা কৰি দিব। আৰু দাদা আপুনি কিবা ক'ব না চবক, যিবিলাক মানুহে ভিডিঅ'টো চাই আছে, আপোনাৰ ছাগলীটো কেনেকুৱা লাগিল? কেনেকৈ ভালেই লাগিল চাগে, ভাল লাগিল না? যিয়ে নহওক হেল্ল', মই আপোনালোকক সৰু এটা ভিডিঅ' বনাই দেখাৰ চেষ্টা কৰি দিলোঁ। আপোনাৰ ভিডিঅ'টো ধৈৰ্য সহকাৰে চালে, ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ।